নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ বিভাজন হোৱাৰ পথত এতিয়া অগপ। অগপৰ দুই মেৰুত প্ৰফুল্ল মহন্ত, সভাপতি অতুল বৰা। মহন্তৰ অভিযোগ, কেব সম্পৰ্কত দলৰ মজিয়াত কোনো আলোচনাই হোৱা নাই। অতুল বৰাই যি মন্তব্য কৰিছে সেয়া হেনো তেওঁৰ ব্যক্তিগত মন্তব্যহে। কেবক লৈ অগপ নেতৃত্বৰে তুংগত প্ৰফুল্ল কুমাৰ মহন্তৰ সংঘাত। কেব সমৰ্থন কৰা অতুল বৰাৰ মন্তব্য ব্যক্তিগত মন্তব্য, আলোচনা হোৱা নাই এই প্ৰসংগত দলৰ মজিয়াত। কেবৰ বিৰোধিতা মই কৰি যাম ক'লে প্ৰফুল্ল কুমাৰ মহন্তই। নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ অসম গণ পৰিষদৰ নেতৃত্বৰ সৈতে ক্ৰমাৎ সংঘাত বৃদ্ধি হৈ গৈ আছে। দলটোৰ প্ৰতিষ্ঠাপক সভাপতি তথা দুবাৰকৈ অগপৰ পৰা মুখ্যমন্ত্ৰীৰ পদত অধিষ্ঠিত হোৱা প্ৰফুল্ল কুমাৰ মহন্তৰ মঙলবাৰে কেবৰ সমৰ্থনত অগপৰ সভাপতি অতুল বৰাই মুকলি মন্তব্য কৰাৰ পিছত সাংবাদিকৰ প্ৰশ্নত গুৰুত্বপূৰ্ণ প্ৰতিক্ৰিয়া প্ৰফুল্ল কুমাৰ মহন্তৰ। কেবৰ সমৰ্থন অগপৰ দলীয় সিদ্ধান্ত নহয়, অতুল বৰাৰ ব্যক্তিগত মন্তব্য এয়া ক'লে মহন্তই। কোনোবা নমনীয় হ'ব পাৰে, কোনোবা ষ্ট্ৰংলি কিবা বিৰোধিতা কৰিব পাৰে, কিন্তু গোটেই কথাটো হ'ল যি আইনে আমাৰ অস্তিত্ব, অসমৰ খিলঞ্জীয়া জনসাধাৰণৰ অস্তিত্ব বিপন্ন কৰিব, তেনেকুৱা আইন সমৰ্থন কৰাৰ কোনো যুক্তি থাকিব নোৱাৰে। সেইকাৰণে দেৱকান্ত বৰুৱাৰ সেই কবিতাটো এবাৰ মনত পেলোৱা ভাল। ৰাজনৈতিকভাৱে দেৱকান্ত বৰুৱাৰ লগত আমাৰ বহুত অমিল থাকিব পাৰে, কিন্তু এজন ভাল কবি হিচাপে, অসমৰ এজন ইণ্টেলেকচুৱেল হিচাপে গোটেই ভাৰতবৰ্ষৰে তেওঁৰ সেই কবিতাটো সকলোৱে হৃদয়ংগম কৰাটো উচিত হ'ব। কেবৰ সমৰ্থন প্ৰসংগত দলৰ মজিয়াত কোনোকালেই আলোচনা হোৱা নাই। লগতে এইদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে দলটোৰ প্ৰতিষ্ঠাপক সভাপতিগৰাকীয়ে। দলৰ সভাত আলোচনা হোৱা নাই, তেওঁলোকে আলোচনা কৰি আহি কি হ'ল, হাতী হ'ল নে ঘোঁৰা হ'ল, সেইটো দলৰ সভাত আলোচনা হ'ব লাগিছিল, এইবিলাকতো আলোচনা হোৱা নাই। মানে বিষয়টো দলীয় সভাত জনাব লাগিছিল, কাৰণ তেওঁলোক আলোচনালৈ যোৱাৰ আগতে দলীয় সভা অনুষ্ঠিত কৰি আলোচনা কৰিছিল যে তেওঁলোকক মাতি পঠাইছে। কিন্তু আলোচনা কৰাৰ পিছত মই জনাত এই মুহূৰ্তলৈকে দলীয় কোনো সভাত লেজিছলেচাৰ পাৰ্টিয়ে হওক বা হেৰিয়ে হওক কৰা নাই, আৰু এতিয়ালৈকে কোনো ষ্ট্ৰিং কমিটি হোৱা নাই। এটা ৰাজনৈতিক দলৰ, অসম গণ পৰিষদ দলৰ নিৰ্বাচিত হোৱাৰ পিছত এখন ষ্ট্ৰিং কমিটি হ'ব লাগে, তাৰপিছত কেবিনেটত এইবিলাক আলোচনা হ'ব লাগে, সেইটোকে ইফালে কেবৰ বিৰোধিতাৰ বাবে দলৰ মজিয়াত এলাগী হৈ পৰিছে নেকি প্ৰফুল্ল কুমাৰ মহন্ত, এই মুহূৰ্তত এয়া এক ডাঙৰ চৰ্চাৰ বিষয়। এই প্ৰসংগত প্ৰফুল্ল কুমাৰ মহন্তৰ উত্তৰ, দলৰ মজিয়াত এলাগী হলেও কেবৰ বিৰোধিতা মই কৰি যাম, প্ৰতিবাদ কৰি আহিছো আৰু প্ৰতিবাদ কৰি যাম। অসমৰ মানুহে যদি আদৰণি জনাই বেলেগ কথা, যদি হওক এজ এ চিটিজেন অফ আৱাৰ কাণ্ট্ৰি মই এইখনৰ বিৰোধিতা কৰি যাম। এই বিলত ৰজিব পাৰে নৰজিব এটা স্বাভাৱিকতেই লক্ষণীয় হ'ব। অতুল বৰা তথা দলৰ আন আন নেতৃত্বৰ সৈতে প্ৰফুল্ল কুমাৰ মহন্তৰ ক্ৰমাৎ বৃদ্ধি হৈ গৈ থকা ব্যৱধান কমিবনে নে আৰু তুংগত উঠিব কেবক লৈ অগপ দলীয় নেতৃত্বৰ সৈতে প্ৰফুল্ল কুমাৰ মহন্তৰ সংঘাত। ব্যুৰো ৰিপৰ্ট, আছাম টকছ।